কবিতাৰ শিৰোনাম হেৰৌ বিপ্লৱী বিদ্ৰোহী বীৰ। কবি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। হেৰৌ বিপ্লৱী বিদ্ৰোহী বীৰ, তুল তোৰ অৱনত শিৰ। অতদিন কিয় তই আছিলি সুষুপ্ত পৰপদানত নিৰ্যাতিত নিপীড়িত দলিত পতিত? আজি এই নতুন দিনত হতই জাগ্ৰত। হেৰৌ হেৰৌ অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা, জল জল উঠ উঠ আন কাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰকলা ৰেখা। তুলি ল হৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং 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 কাৰাৰ কপাট, হত অভিশাপপূৰ্ণ এই দুখময় দুৰ্গ। এই ৰাম নয়নাভিৰাম কৃষক জনসূতা, গোসানী লখিমী সীতা তোৰ অভিস্পিতা, তোৰ শকতিত সুৰক্ষিতা।